প্ৰিয় দৰ্শক, হাই ছেকেণ্ডেৰী আৰু হাই স্কুল টেটৰ লগত জড়িত পেডাগজি চেলেবাছৰ কেইটামান প্ৰশ্ন এই ভিডিঅ'টিত আমি আজি ছল্ভ কৰিবলৈ চেষ্টা কৰিম। মই যিবোৰ প্ৰশ্নৰ উত্তৰ দিম এই ভিডিঅ'ৰ দ্বাৰা, আপোনালোকে কিন্তু সেইটো ভেৰিফাই কৰিবলৈ নেপাহৰিব। প্ৰথম প্ৰশ্নটো হ'ল, which of the following is not related to realist ideology? তলৰ কোনটো ৰিয়েলিষ্ট আইডিঅ'লজিৰ লগত জড়িত নহয়? কোনজন ব্যক্তি মানে? হাৰ্বাৰ্ট স্পেন্সাৰ, বাৰ্ট্ৰেণ্ড ৰাছেল, হেনৰী বাৰ্টছন নে জি.ই. মুৰ? তো শুদ্ধ উত্তৰ হ'ব হেনৰী বাৰ্টছন। তেওঁ জড়িত নহয় ৰিয়েলিষ্ট আইডিঅ'লজিৰ লগত। নেক্সট, which of the following advice an existentialist teacher did not offer to his/her student? তলৰ কোনটো এডভাইচ বা উপদেশ এক্সিষ্টেঞ্চিয়েলিষ্ট টিচাৰ শিক্ষক এজনে কেতিয়াও নিজৰ ছাত্ৰ বা ছাত্ৰীক দিব নোখোজে। এক্সিষ্টেঞ্চিয়েলিষ্ট মানে যি এইটো কথাত বিশ্বাস কৰে যে আমি আছোঁ যদি কিয় আছোঁ, আমি যে আছোঁ এইটো কিহৰ কাৰণে আছোঁ, সেইবোৰত মানে তেওঁ মানে বেছি ফ'কাছ কৰে। কিহৰ কাৰণে আছোঁ, জীৱনটো কি হয়, সেইবোৰক লৈ তেওঁ বেছি মানে এই এক্সিষ্টেঞ্চক লৈয়ে প্ৰশ্ন কৰি থাকে মানে। তো তেনেকুৱা ব্যক্তিয়ে বা তেনেকুৱা টিচাৰে কি এডভাইচ দিব নোখোজে? ডু ছেল্ফ এনালাইচিছ, ইউ শ্বুড টেক ইয়ৰ অ'ন ডিচিশ্যনছ ফৰ ইয়ৰ ডেভেলপমেণ্ট, ইউজ ইয়ৰ মাইজেৰিছ এণ্ড ছৰ'জ, লিচন টু দ্য ভইচ অফ ইয়ৰ ইনাৰ ছেল্ফ। ডু ছেল্ফ এনালাইচিছ এইটো ক'ব তেওঁ, কাৰণ তেওঁ নিজেই এক্সিষ্টেঞ্চৰ লগত যুঁজি আছে যে তই কি হয়, জীৱনটো কি, আমি আছোঁ কিয় এই পৃথিৱীত, মৰিলে কি হ'ব, জীয়াই থাকিলে কি কৰিব লাগে, জীৱনৰ উদ্দেশ্য কি, সেইবোৰক লৈ বেছি ব্যস্ত। এক্সিষ্টেঞ্চিয়েলিজম বুলি এটা ফিলচফি আছে। ইউ শ্বুড টেক ইয়ৰ অ'ন ডিচিশ্যন, সেইটোও ক'ব যে এটাই জীৱন, নিজৰ ডিচিশ্যন নিজে লোৱা। ফৰ ইয়ৰ ডেভেলপমেণ্ট, ইউজ ইয়ৰ মাইজেৰিজ এণ্ড ছৰ', এইবোৰ ক'ব। কিন্তু লিচন টু দ্য ভইচ অফ ইয়ৰ ইনাৰ ছেল্ফ এইটো নকয়, যে নিজৰ ভিতৰত যিটো মানে আৰু ভিতৰত যে যিজন আৰু এজন ব্যক্তি আছে তাৰ কথা শুনা, সেইবোৰ নকয়। নেক্সট, ৱেন এ টিচাৰ ছেইজ ডেট দ্য ডেলিনকুৱেণ্ট বিহেভিয়াৰ অফ মাই ষ্টুডেণ্ট ইজ এন এক্সপ্ৰেছন অফ ইভিল মি হি ইজ ফ'ল'য়িং। তো যেতিয়া টিচাৰ এজনে কয় যে ষ্টুডেণ্টৰ মানে বিহেভিয়াৰটো যদি বেয়া হয়, তেতিয়াহ'লে সেইটো মানে বেয়া এটা মানে গুণ বা বেয়া কিবা এটা হয়, এইটো কোনে ক'ব? আইডিয়েলিজম, ভেদান্তিক ফিলচফি, ৰিয়েলিজম, প্ৰেগমেটিজম। এইটো ভেদান্তিক ফিলচফিয়ে ক'ব। ওৱান মেজৰ ডিফাৰেঞ্চ বিটুইন টেগৰিয়ান এণ্ড ৰুছোছ আইডিয়াছ অন নেচাৰ ইজ। টেগৰিয়ান আৰু ৰুছো তেওঁলোকৰ মাজত থকা মানে তেওঁলোকৰ আইডিয়াৰ মাজত থকা মানে পাৰ্থক্যটো কি? টেগৰ গেভ লেছ এম্ফেচিছ অন নেচাৰ, টেগৰ ডিড নট বিলিভ ইন নেগেটিভ এডুকেশ্যন, টেগৰ ৰিগাৰ্ডেড গড এজ দ্য ক্ৰিয়েটৰ অফ নেচাৰ, টেগৰ বিলিভ ডেট নেচাৰ উইল পানিছ দ্য এৰিং হিউমেন। তো তেওঁলোকৰ প্ৰধান যিটো ডিফাৰেঞ্চ আছিল সেয়া আছিল টেগৰ ৰিগাৰ্ডেড গড এজ দ্য ক্ৰিয়েটাৰ অফ নেচাৰ। টেগৰে ভগৱানক সৃষ্টিকৰ্তা বুলি কৈছিল প্ৰকৃতিৰ। নেক্সট প্ৰশ্ন, উইচ ওৱান অফ দ্য ফ'ল'য়িং ইজ নট কাৰেক্ট? তলৰ কোনটো কাৰেক্ট নহয়? গান্ধী ডিড নট এপ্ৰিচিয়েট টেগৰিয়ান প্ৰেক্টিছ অফ হেভিং ছাৰ্ভিচেছ অফ নন টিচিং ক্লাছ ফৰ এমপ্লয়িজ, টেগৰ ডিড নট এপ্ৰিচিয়েট গান্ধীয়ান এম্ফেচিছ অন ৰাম ৰাজ্য, বিবেকানন্দ এডভকেটেড ৰিডিং অফ ইণ্ডিজিনাছ টেক্সট, অৰবিন্দ ডিড নট অপ'জ ৱৰ্ল্ডলি পাৰ্চুট। শুদ্ধ উত্তৰ হ'ব টেগৰে কেতিয়াও গান্ধীৰ ৰাম ৰাজ্যৰ কথাটোক এপ্ৰিচিয়েট কৰা নাছিল বুলি কোৱাটো ভুল হ'ব। এইটো এপ্ৰিচিয়েট কৰিছিল তেওঁ, নকৰা নহয়। নেক্সট, ইট ইজ ৱেল এষ্টাব্লিছড বাই থিংকাৰ্ছ, ফিলচফাৰ্ছ এণ্ড একাডেমিচিয়ানছ ডেট ideas like social justice etc. are to be achieved by education. Here social justice implies what? তো বহুত থিংকাৰ আছে, ফিলচফাৰ আছে, একাডেমিচিয়ান আছে, তেওঁলোকে এটা আইডিয়াক এডভকেট কৰিছিল যে ছ'চিয়েল জাষ্টিছ, সামাজিক যদি আমি ন্যায় মানে বিচাৰোঁ, সেইটো শিক্ষাইহে দিব পাৰে। কিয়? টু ৰিমুভ ইকনমিক আনইকুৱেলিটিজ বুলি কৈছে, টু প্ৰভাইড ডিচেণ্ট ষ্টেণ্ডাৰ্ডছ অফ লিভিং টু দ্য পিপল, টু প্ৰটেক্ট দ্য ইণ্টাৰেষ্ট অফ দ্য উইকাৰ ছেকশ্যন অফ দ্য ছ'চাইটি, টু এণ্ড ইন ইকুৱেলিটি অফ দ্য অপৰচুনিটিজ। কোনটো
শুদ্ধ এ আৰু ডি অনলি বি এ চি ডি এ বি চি ডি গোটেইকেইটাই শুদ্ধ Next, besides the right to equality of opportunity in general terms, the discrimination against a citizen has been prohibited on different grounds such as কৈছে right to equality of opportunity বাহিৰে general termsত discrimination against a citizen যিকোনো নাগৰিকৰ বিৰুদ্ধে যদি কিবা discrimination কৰা হয় ভেদভাৱ যদি কৰা হয় তেতিয়াহ'লে এইটো কোনটো গ্ৰাউণ্ডত এইটো কিবা হয় মানে প্ৰহিবিটেড মানে বন্ধ তো এইটো গোটেইকেইটা গ্ৰাউণ্ডত আপুনি ৰিলিজন ধৰ্মক লৈ কাকো একো ক'ব নোৱাৰে জাতিক লৈ নোৱাৰে কাষ্টক লৈ নোৱাৰে ছেক্সক লৈ নোৱাৰে কোন ঠাইত জন্ম হৈছে তাক লৈ নোৱাৰে নেক্সট কুৱেশ্যন প্ৰটেকশ্যন অফ উইমেন ফ্ৰম ডমেষ্টিক ভাইলেন্স এক্ট এইটো আমি লিষ্ট 1 লিষ্ট 2 মিলাব লাগে নেশ্যনেল কমিশ্যন বেকৱাৰ্ড ক্লাছেছ এক্টটো আমি ডাইৰেক্ট উত্তৰলৈ যাওঁ A3 হ'ব প্ৰটেকশ্যন অফ উইমেন ফ্ৰম ডমেষ্টিক ভাইলেন্স এক্ট এইটো মিলিব 2005 চন বহুত দেৰি হৈ গ'ল চাওক আমি উইমেনসকলক ডমেষ্টিক ভাইলেন্স যে হয় তাৰ পৰা বচাবলৈ এক্ট আনিছোঁ 2005ত কিমান দেৰিকৈ নেক্সট B1 নেশ্যনেল কমিশ্যন বেকৱাৰ্ড ক্লাছেছ এক্ট এইটো হ'ল 1993 চাইল্ড লেবাৰ প্ৰহিবিশ্যন এণ্ড ৰেগুলেশ্যন এক্ট এয়া হৈছে 1986 এইটো বাৰু ঠিকেই আছে নেশ্যনেল ট্ৰাষ্ট ফৰ ৱেলফেয়াৰ অফ পাৰ্চনছ উইথ ডিজেবিলিটিছ এক্ট এইটো হ'ল 1999 তাৰপিছত নেক্সট প্ৰশ্নলৈ যাওঁ নেক্সট প্ৰশ্ন হৈছে which of the following is not considered an element of culture তলৰ কোনটো কালচাৰৰ পাৰ্ট নহয় বুলি কৈছে এয়া হ'ব ফিজিকেল ৰিচোৰ্চেছ ডাইৰেক্ট উত্তৰলৈ গৈছোঁ নেক্সট কনষ্টিটিউশ্যনেল প্ৰভিজনছ ফৰ এডভান্সমেণ্ট অফ ছ'চিয়েল এণ্ড এডুকেশ্যনেল বেকৱাৰ্ড ক্লাছেছ অফ ছ'চাইটি ইন ইণ্ডিয়া আৰ ডাইৰেক্টেড এট কনষ্টিটিউশ্যনেল মানে সাংবিধানিক যিটো ব্যৱস্থা তাৰ লগত জড়িত ছ'চিয়েলি আৰু এডুকেশ্যনেলি বেকৱাৰ্ড ক্লাছেছ আমাৰ ভাৰতত আছে তেওঁলোকক কিহে সেইটো ডাইৰেকশ্যন দিয়ে প্ৰগ্ৰেছিভ পলিচিছ অফ দ্য ষ্টেটে নেক্সট ইন পিয়াগেটছ ভিউ উইচ অফ দ্য ফলোয়িং ষ্টেজ অফ ডেভেলপমেণ্ট ইজ দ্য হাইয়েষ্ট ষ্টেজ ইন টাৰ্মছ অফ কগনেটিভ ডেভেলপমেণ্ট পিয়াগেটছৰ মতে তলৰ কোনটো ষ্টেজ অফ ডেভেলপমেণ্ট আটাইতকৈ বেছি হয় চাইল্ডৰ ব্ৰেইন ডেভেলপমেণ্টৰ ক্ষেত্ৰত এয়া হ'ব চাইল্ডহুড এডাল্টহুড নে অল্ড এজ এডলচেঞ্চ হ'ব নেক্সট অবজেক্ট পাৰ্মানেঞ্চ এই যিটো এটা কনচেপ্ট এইটো এটা কেৰেক্টাৰিষ্টিক হয় কোনটো গ্ৰুপৰ পিয়াগেটছৰ ৰিচাৰ্চ এভিডেন্স অফ গ্ৰ'থ এণ্ড ডেভেলপমেণ্টৰ মতে আপ টু এজ 8-9 months নে বিটুইন 2 to 7 years নে বিটুইন 9 to 11 years নে বিটুইন 11 to 14 years শুদ্ধ উত্তৰ আপ টু 8 to 9 months তেতিয়া আৰু নেক্সট which of the following determinants of individual differences will not be contribute to the development of emotional intelligence in Daniel Goleman's formulation even after the age of 25 ইয়াত কৈছে যে তলৰ কোনটো ইণ্ডিভিজুৱেল ডিফাৰেঞ্চটো কণ্ট্ৰিবিউট নকৰে ইম'চনেল ইণ্টেলিজেঞ্চ ডেভেলপমেণ্ট হোৱাত ডেনিয়েল গোলমেনৰ ৰুলৰ মতে আৰু তেওঁ যিটো থিয়ৰী আগবঢ়াইছে 25 বছৰ বয়সত এইটো হ'ব জেনেটিক পটেঞ্চিয়েল ডাইৰেক্ট উত্তৰ কৈছোঁ নেক্সট ইন অৰ্গেনাইজিং এডুকেশ্যনেল প্ৰগ্ৰেমছ effectively at the school level which of the following factors of individual differences will be maximally employed for enhancing performance of students এডুকেশ্যনেল প্ৰগ্ৰামক যদি ফলপ্ৰসূভাৱে আমি অৰ্গেনাইজ কৰিব বিচাৰোঁ স্কুল লেভেলত তলৰ কোনটো ইণ্ডিভিজুৱেল ডিফাৰেঞ্চবোৰে ষ্টুডেণ্টৰ মানে পাৰফৰ্মেঞ্চক এনহেঞ্চ কৰিব পাৰে socio-economic background and gender and motivation, home environment and ability, motivation and ability শুদ্ধ উত্তৰ হ'ব নেক্সট প্ৰশ্নলৈ যাওঁ নেক্সট প্ৰশ্নটো হৈছে মেথছ ছেট 1 আৰু ছেট 2 আমি ডাইৰেক্ট উত্তৰৰ ফালে দৌৰোঁ A3 এইটো কেৰেক্টাৰিষ্টিক্স হয় গুণ হয় এবিলিটি টু আণ্ডাৰষ্টেণ্ড চিম্বলছ
from concrete situations 3 to মিলিব in the intellectual development during childhood তেতিয়া সেই গুণটো আহি যায় আৰু B4 তাৰ মানে tendency of being away from parents এইটো in the social development during childhood তেতিয়া হয় তাৰপিছত C5 development of self concept কেতিয়া হয় এইটো হয় in the intellectual development of adolescence D2 hero worship কেতিয়া হয় in the social development of adolescence তেতিয়া হয় এইটো প্ৰশ্ন আহিছিল লাষ্ট পৰীক্ষাত তাৰপিছত E1 conflict in motivation এইটো কেতিয়া হয় কোনটো ষ্টেজত হয় in emotional development of adolescence next প্ৰশ্ন in chronological order which theory of intelligence is the latest chronological order মতে কোনটো intelligence theory টো একেবাৰে নিউ হয় লেটেষ্ট হয় two factor theory group factor theory of multiple intelligence the multiple factor theory of multiple intelligence হ'ব in the following list of learning theories who borrowed the word cathesis to call it a kind of learning cathesis কোনজন থিওৰিছে কৈছিল যে এটো এটা লাৰ্নিং হয় টলমেন গুথ্ৰি মাউৰাৰ থৰ্নডাইক এটো হ'ব টলমেন নেক্সট প্ৰশ্ন in which conditioning paradigm of learning reinforcement follows rather than precedes a response এটো হ'ব operant conditioning next প্ৰশ্নলে যাওঁ এটো হ'ল which theory of transfer of learning suggests that it is the understanding developed by the learner which transfer from one situation to the other তলৰ কোনটো theory of transfer লাৰ্নিঙত এইটো সাজেষ্ট কৰে যে আণ্ডাৰষ্টেণ্ডিংটো ডেভেলপ হয় লাৰ্নাৰৰ সিচুৱেশ্যন এটা সিচুৱেশ্যন পৰা বেলেগ এটা সিচুৱেশ্যনলৈ এইটো থিওৰি অফ আইডেণ্টিটি অফ এলিমেণ্টছ নে মেণ্টেল ফেকাল্টি থিওৰি নে থিওৰি অফ জেনেৰেলাইজেশ্যন নে গেষ্টল্ট থিওৰি এইটো গেষ্টল্ট থিওৰি হ'ব নেক্সট হু মডিফাইড দ্য নিড হায়াৰকি থিওৰি অফ মটিভেশ্যন এডভান্সড বাই মেছলো to a group of 3 needs called by an acronym ERG কোনে need hierarchy theory to মানে theory of motivation to advance কৰিছিল মানে যাতে এই ERG বুলি এটা টাৰ্ম দিব পাৰে মেকলেলান মুৰে এলডেফাৰ এৰিক ফ্ৰম এলডেফাৰ বুলি কৈছে Next, who was the chief proponent among the type theories of personality to advance a psychological personality type? কোনে কৈছিল যে সাইকোলজিক্যাল পাৰ্সোনালিটি টাইপটো অলপ গুৰুত্ব দিব লাগে যাতে পাৰ্সোনালিটি ঠিক হয় এটো কৈছিলে সেলডন জং এলপৰ্ট নে আইসেংক এটো কৈছিলে কাৰ্ল জাং তেওঁ মানে সাইকোলজিৰ লগত জড়িত নেক্সট which theory of personality will explain the case of maladaptive behavior in adolescence on the basis of style of life তো কোনটো থিওৰি অফ পাৰ্সোনালিটিয়ে এক্সপ্লেইন কৰে যে maladaptive behavior যেটো adolescenceত দেখা যায় style of lifeত হেতু কোনে মানে কোনটো সাইকোলজি বা থিওৰিত এটো ডাইৰেক্ট উত্তৰ কৈছো এলফ্ৰেড এডলাৰ্স ইন্ডিভিজুৱেল সাইকোলজি নেক্সট প্ৰশ্ন which of the following terms describe the parameters of mental health in the Indian context in a convincing way তলৰ কোনটো টাৰ্মে মেণ্টেল হেলথ আমাৰ ভাৰতীয় প্ৰসংগত বহুত ভালকৈ দেখুৱাইছে ডাইৰেক্ট উত্তৰলৈ যাওঁ স্থিতিপ্ৰজ্ঞ number 4 to next which of the following will not be identified as the characteristic of a well adjusted person তলৰ কোনটো গুণে well adjusted personৰ গুণটো মানে নেদেখুৱায় উত্তৰ কম ডাইৰেক্ট confidence in others but not in one's own self বেলেগক হলে পুৰা বিশ্বাস আছে নিজক লৈ বিশ্বাস নাই এটো নহব বেলেগক বলে ই কৰিব মই জানো মই কৰিব নোৱাৰিম চাগে তেনেকুৱা হলে হেতু এটো ক্ষেত্ৰত হেতু পৰি যাব নেক্সট প্ৰশ্নলৈ যাওঁ
A school intends to organize a wellness lifestyle camp for its teacher, faculty, and students. Which one will not be considered as a mandatory requirement of the camp? এখন স্কুলে ৱেলনেছ লাইফষ্টাইল কেম্প পাতিব বিচাৰিছে টিচিং ফেকাল্টি আৰু ষ্টুডেণ্টৰ বাবে তলৰ কোনটো মেণ্ডেটৰী ৰিকুৱাৰমেণ্ট বুলি ধৰা নহ'ব কেম্পত য়োগিক এক্সাৰচাইজ আসানাছ মেডিটেশ্যন ছেশ্যন ব্ৰেইন ষ্টৰ্মিং ছেশ্যনছ নে ডিছকাশ্যনছ এইটো হ'ব ডিছকাশ্যনছ ফৰ ইফেক্টিভ গাইডেন্স উইচ অফ দ্য ফলোইং ইজ মষ্ট ইম্পৰ্টেণ্ট ফলপ্ৰসূ গাইডেন্সৰ বাবে তলৰ কোনটো গুৰুত্বপূৰ্ণ হয় নিড এছেছমেণ্ট অফ দ্য ক্লাইণ্ট ডাইৰেক্ট উত্তৰ কৈছোঁ নেক্সট ইন কাউন্সেলিং দ্য ফাৰ্ষ্ট ষ্টেপ শুড বি টু ক্ৰিয়েট ৱাট কাউন্সেলিং কৰোঁতে ফাৰ্ষ্ট যিটো আমি ষ্টেপ ল'ম সেইটো কি সৃষ্টি কয় বোলে ল'ম এ নিড ইন দ্য কাউন্সেলি ৰেপৰ্ট উইথ দ্য কাউন্সেলি ৰেপৰ্ট উইথ দ্য কাউন্সেলি এইটো মানে তেওঁৰ পৰাই ছাপৰ্টটো ল'ম সেইটো উত্তৰ হ'ব উইচ ওৱান অফ দ্য ফলোইং গাইডেন্স ছাৰ্ভিচেছ ইজ অন দ্য উইক ফুটিং ইন ইণ্ডিয়া তলৰ কোনটো গাইডেন্স ছাৰ্ভিচটো উইক ফুটিং ইন ইণ্ডিয়া হয় ফ'ল' আপ ছাৰ্ভিচ নেক্সট ইন দ্য ইণ্ডিয়ান কণ্টেক্সট ভাৰতীয় প্ৰসংগত কাউন্সেলিং ছাৰ্ভিচেছ এট অল দ্য লেভেলছ অফ এডুকেশ্যন হেভ নট প্ৰুভ টু বি ইফেক্টিভ অ'য়িং টু দ্য তো ভাৰতবৰ্ষত মানে ইমান ইফেক্টিভ হোৱা নাই ফলপ্ৰসূ হোৱা নাই কিয় এপাথি অফ দ্য পেৰেণ্টছে কেয়াৰ নকৰে পলিচিছ অফ দ্য গভৰ্ণমেণ্টে যিটো নীতি আনে সেইবোৰৰ কাৰণে নন কৰ্পৰেশ্যন অফ টিচাৰেই কেয়াৰ নকৰে নে ইন এডিকুৱেট স্কুল কমিউনিটি লিংকেজ তো এইটো 4 নম্বৰটো হ'ব ইন এডিকুৱেট স্কুল কমিউনিটি লিংকেজেছ স্কুল আৰু কমিউনিটিৰ মাজত সেই ৰিলেশ্যনশ্বিপটো নাই যিটো থাকিব লাগে নেক্সট কোৱালিটি অফ টেষ্টিং এণ্ড ইনফৰমেশ্যন ছাৰ্ভিচেছ ডিপেণ্ডছ মষ্টলি অন দ্য কোৱালিটি টেষ্টিং আৰু ইনফৰমেশ্যন ছাৰ্ভিচ এইটো কিহত ডিপেণ্ড কৰে ডাইৰেক্ট উত্তৰ দিছোঁ এভেইলেবিলিটি অফ ভেলিড এণ্ড ৰিলায়েবল টুলছ গতিকে তাতে শেষ কৰিছোঁ আজিৰ ভিডিঅ'